হাই গাইজ, মই মিনাকী, মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। মই আজি আকৌ এটা নতুন ৰেচিপি লৈ আহিছোঁ, জিৰা ৰাইচ। এয়া চাউলটো জিৰা ৰাইচ নামটো হয়। আৰু ইয়াতে জিৰা লৈছোঁ এক চামুচ, তেজপাত লৈছোঁ দুটা, তাৰপিছত ডালচেনি, লং আৰু ইলাচি লৈ লৈছোঁ কেইটামান, আৰু ইয়াতে আধা কাপ তেল লৈ লৈছোঁ। এতিয়া বনোৱা ষ্টাৰ্ট কৰিম। আহকচোন, ইয়াতে মই কুকাৰটো বহাই দিছোঁ। কুকাৰটো গৰম হৈ গৈছে, এতিয়া মই ৰিফাইনটো দি দিম। ইয়াত দেখিছে ৰিফাইনটো দি দিছোঁ। ৰিফাইনটো গৰম হ'লে বাকী বস্তুখিনি দি দিম। ইয়াতে মই এতিয়া লং, ইলাচি, ডালচেনিখিনি দি দিম। ইয়াত দেখিছেনে দিছোঁ, তাৰপিছত লৰাই দি দিছোঁ। তাৰপিছত ইয়াতে জিৰাটো দি দিম। তাৰপিছত অকণমান চেনি দি দিছো, অকণমান আৰু বেছি নহয়। এইখিনি লৰাই দি দিম। তাৰপিছত চাউলটো দি দিম। দেখিছে চাউলটো দি দিছো। চাউলটো মই ভিজাই ৰখা নাই, সেইখিনি দি মই বহাই দিছোঁ। 10 মিনিটমান আগতে হেৰি কৰি দিছিলোঁ। সেইখিনিতো লৰাই দি দিম। বেছি টাইম নালাগে বনাওঁতে। মই চাউলটো 2 মিনিট আগতে ভাল কৰি দিছিলোঁ। বনাই চাউলখিনি অকণমান সময় ভাজিব লাগিব। দেখিছে এইখিনি অকণমান সময় ভাজি ল'ম। অকণমান নিমখ দি দিম, বেছি নহয় আৰু। ইয়াতে নিমখটো দিছোঁ, অকণমান বেছি নহয়, কাৰণ মাংসটোত হৈ আছে, নিমখ আছে, সেইকাৰণে অকণমান দি দিছোঁ। সেইখিনি ভজা হৈ যাব। ইয়াতে মই এতিয়া অকণমান জুইটো বঢ়াই দি কিনে আকৌ ভাজিম, অকণমান বেছি নহয় আৰু। সেইখিনি ভজা হৈ গ'ল, ইয়াতে মই এতিয়া পানীটো দি দিম। এয়া দেখিছে এইখিনি ভজা হৈ গ'ল, 2 মিনিটমান ভাজিলোঁ। তাৰপিছত এইখিনিত এতিয়া পানী দি দিম। আপোনালোকৰ পৰিমাণত দি দিব পানীটো। মই 1 গিলাচ আৰু আধা দি দিম। মই 2 বাটি চাউল লৈছিলোঁ। এয়া দেখিছে ঢাকনিটো মাৰি দি দিছোঁ। 2টা চিটি আহিলে অফ কৰি দি দিব। এইখিনি ৰেডি হৈ গৈছে। এতিয়া হুইচেলটো যোৱাকলে ভাত চাব লাগিব, তাৰপিছত ওলাই কিনে দেখাই দি আছোঁ আপোনালোকক। এতিয়া মই কুকাৰটো খুলি কিনে চাই লওঁ। এয়া দেখিছে ৰেডি হৈ গৈছে। এইখিনি তলৰ পৰাই ওপৰলৈকে এনেকুৱাকে পলট পলট কৰি দি দিব। দেখিছে হৈ গৈছে। মই এতিয়া আপোনালোকক ওলাই কিনে দেখাই দি দিম। এয়া দেখিছে ৰেডি হৈ গ'ল জিৰা ৰাইচ আৰু মাংস। আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগে, লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্টত জনাব কেনেকুৱা পালে ভিডিঅ'টো। এতিয়া ভিডিঅ'টো সমাপ্ত কৰিলোঁ।